মিধা তোক কিন্তু মানিব লাগিব দেই, কাৰণ সিহঁতক বৰ বেয়াকৈ থাকিব পাৰিলি। সিহঁতেতো গমেই পোৱা নাই আমি যে এক্সপাইৰেটৰ প্ৰডাক্টছবোৰ ইউজ কৰিলোঁ। সেইবোৰ জানো এতিয়া চুলিখিনি সোনকালে বেয়া হৈ যাব। সেইজনীও কম নহয়, দুটা পইচাৰ অফাৰ পাই আমাৰ পাৰ্লাৰলৈ আহিল। ঐ এতিয়াতো আৰু কেইটামান কাষ্টমাৰ থাকিব পাৰিব লাগিব, তেতিয়া আৰু বেছি লাভ হ'ব। অঁ সিহঁতৰ দৰে অকৰা মানুহবোৰ আহিলে থাকিবলৈ ভাল হয়। মাইজনী দেখিছিলে নাই কথাবোৰ কেনেকৈ কৈছিলে, আৰু সেইজনীতো প্ৰথমবাৰ পাৰ্লাৰলৈ আহিছে। বোৱাৰীজনীও অকৰা, সিহঁতে সঁচাকৈ গম নাপালে আমি যে ডেট পাৰ হৈ যোৱা প্ৰডাক্টছবোৰ ইউজ কৰিলোঁ। মই সেইটো কাৰণেই কওঁ একো প্ৰডাক্টছে পেলাই নিদিবি। আমি চবকে বুৰ্বক বনাব নোৱাৰিলেও কিছুমানকতো বুৰ্বক বনাব পাৰিম, যেনেকৈ সিহঁতক আজি বুৰ্বক বনালোঁ। মোৰ যে বহুত হাঁহি উঠিছিল, একো নাই আমাৰ কাম হৈ গ'ল, এতিয়া আকৌ কেনেকুৱা কাষ্টমাৰ আহে চাই লওঁ। সেই বুঢ়ীজনীৰ চুলিখিনি কিন্তু বহুত সোনকালে বেয়া হ'ব। আকৌ ইচ্ছা কৰিবলৈ মাতিছে নহয়, কাম এটা কৰিম, পুৰণা স্প্ৰে ক্ৰীম আছে নহয় সেইখিনিকে মিহলাই লগাই দিম। আৰু কেইদিনমানৰ পিছত বেয়া হ'লে তেতিয়া আমাৰ বদনাম নহ'ব নহয়, আমি কৈ দিম চুলিখিনিয়ে বেয়া, পানী লগালেতো চুলিখিনি এনেও বেয়া হ'ব, সিহঁতকে ফচাই দিম। সিহঁতক মই আহিবলৈ কৈছোঁ নহয় পাৰ্লাৰলৈ, তেতিয়া আহিব নহয় তেতিয়া সিহঁতক এই পইচাকেইখন ঘূৰাই দিম, আৰু আজি পইচা দিবলৈ ক'ম, আৰু যদি নিদিওঁ বুলি কয় নহয় তেতিয়া আমি পুলিচক কৈ দিম বুলি ক'ম, সিহঁতে আমাক ধৰিব নোৱাৰিলে আমাৰ 3000 টকা লছ হ'ব দিব নোৱাৰোঁ নহয়। অঁ নিভা তই ঠিকেই কৈছ, আমিতো কিবা এটা কৰিব লাগিব, এনেকৈ মনে মনে বহি থাকিব নোৱাৰোঁ নহয়। আৰু সেই বুঢ়ীজনী কিন্তু কম নহয় দেই, ইমান বেয়াকৈ আমাক ঠগি থৈ গ'ল আৰু আমি গমেই নাপালোঁ, পইচাখিনিও অথনি চাবলৈ নহ'ল নহয়, অথনি চোৱা হ'লে ধৰা পৰিল হয়, এতিয়াহে চাইছোঁ মাথাটোৱে বেয়া হৈছে দেই। 3000 টকা যে খোৱা হৈছে সিহঁতৰ ওপৰত, আমি যে ইমান বেয়াকৈ ঠগ খাম মই যে ভবাই নাছিলোঁ। বুঢ়ীজনী দেখিবলৈহে অকৰা, তাই কিন্তু বহুত টেঙৰ হয়, আগৰ বুঢ়ীয়ে হয় এইজনী, দেখা নাই কেনেকৈ হেয়াৰ ষ্ট্ৰেট কৰিবলৈ আহিলে ফেচিয়েল কৰাই লৈ গ'ল, কি আচৰিত। মই যে পইচাকেইখন আগতে চাবলৈ লাগিছিল, এতিয়া চোৱাৰ কাৰণে মাথাটো বেয়া হৈছে। সিহঁতক সোনকালে আহিবলৈ কওঁ নেকি, কিন্তু কেনেকৈ কওঁ, সিহঁতৰ নম্বৰ নাই নহয় আমাৰ ওচৰত, একো নাই কাইলৈ বা পৰহিলৈ সিহঁত আহিব নহয় স্পা কৰাবলৈ, তেতিয়া আমি সিহঁতৰ পৰা আচলি পইচা খুজি ল'ম, নিদি বুলি ক'লে নহ'ব, দিবই লাগিব, আমাৰ প্ৰডাক্টছবোৰ এনেই আহিছে নেকি। চুলিখিনিৰ কাৰণে বৰ কষ্ট পাইছোঁ দেই, চিধা নাকৰোৱা হ'লে ভাল আছিল নেকি, চিধা কৰোৱাৰ পিছত যেনেকৈ তেনেকৈ হ'বও নোৱাৰোঁ নহয়, একাতিয়ে হ'লেও চুলিখিনি ধৰি ল'ব লাগে, সিকাতিয়ে হ'লেও চুলিখিনি ধৰি ল'ব লাগে, এনেকৈ হ'লে কেনেকৈ হ'ব পাৰিম, এনেই বেমাৰী মানুহ, এতিয়া আকৌ চুলিখিনি যতন লওঁতে লওঁতে আৰু বেছিহে বেমাৰী হ'ব লাগিব। দেৱিকাজনীয়েও কোৱা নাই নহয় চুলিখিনি চিধা কৰাৰ পিছত যে ইমান বেছি সাৱধান ল'ব লাগে, মই আকৌ এনেকৈ চিধা কৰি দিয়াৰ পিছত সদায় চিধা থাকিব বুলি ভাবিছিলোঁ, এতিয়া আকৌ গা ধোৱাৰ সময়কণতো চুলিখিনি ভালকৈ কাপোৰে মেৰিয়াই ল'ব লাগে, নহ'লে আকৌ বেয়া হৈ যাব নহয়। আইনাখন চাই লওঁচোন, কি দেখিছোঁ চুলিখিনি বেয়া হৈ গ'ল, কেনেকৈ বেয়া হৈ গ'লনো,
তাহলে স্বামী ছিল তো কেউ বেড় হয় বলে কইছে আর মা দেখুন এত বড় পানি পড়ে বলে দিয়া নাই
মোৰ চুলিখিনি বেয়া কৰি দিলি। এতিয়া ভাল কৰি দে বুলি কৈছোঁ নহয়, এতিয়া ভাল কৰি দে। তাই যেতিয়ালৈকে মোৰ চুলিখিনি ভাল নকৰ, মই তেতিয়ালৈকে ইয়াৰ পৰা যোৱাত নাই। তই কি কৈছিলি সেইটো, মোৰ চুলিখিনি বহুত ধুনীয়াকৈ চাফা কৰি দিবি, কেতিয়াও বেয়া নহ'ব। কি হ'ল, এই দুইদিনতে বেয়া হৈ থাকিলে। ঐ, তই মোক বুৰ্বাক বুলি ভাবিছ নেকি? হা, মই আগৰ বুঢ়ী হ'লেও বুৰ্বাক নহয় দেই, কৈ দিছোঁ হ'লে। এতিয়া এই চুলিখিনি দেখিলে মানুহে হাঁহিব। আজি আহিছোঁ, ৰাস্তা চবে ঘূৰি ঘূৰি চাইছে, মুখখন উলিয়াব নোৱাৰিছোঁ কাৰো আগত। ভাবিছিলে চুলিখিনি চিধা কৰিলে আৰু এবাৰ পূজাত ধুনীয়া হৈ গৈ ফুৰিম। কি হ'ল, কি লাভটো হ'ল? মোক 3000 টকা তই বৰবাদ কৰি দিলি, চুলিখিনি এতিয়া ভাল কৰি দিলি। নহ'লে কিন্তু মই পুলিচ আগিয়ালৈ মাতিম, তই যে কাষ্টমাৰবোৰক ঠগিবলৈ আহিছ সেইটো কথা মই কৈ দিম। চুলিখিনি এতিয়া ঠিক কৰি দিম। আৰু তই এইকেইখন নকলি পইচা বুলি কৈছে, ক'ত নকলি পইচা দেখিলি? হা, পইচাখিনি পাই নাপা সেইটো কৈছে। মায়ে কৈছে তুমি মাৰ চুলিখিনি ভাল কৰাতকৈ বেয়া কৰি দিলা, এতিয়া ঠিক কৰি দিয়া। দুৰ্গা পূজাৰ অফাৰ বুলি কৈ কাষ্টমাৰবোৰক ঠগিম বুলি ভাবিছে নেকি তোমালোকে? হা, যদি ভালকৈ ষ্ট্ৰাইক কৰিবলৈ নাজানা তেতিয়াহ'লে নাজানো বুলি ক'ব লাগিছিল সেইদিনাখন। আমি গুচি গ'লে হয় নহয়, এনেকৈ ঠগিব কিয় লাগে? আৰু তুমি এনেই কৈছিলা চাগে তোমাৰ প্ৰডাক্টছবোৰ যে বহুত ভাল, বেয়া বেয়া প্ৰডাক্ট ইউজ কৰিলে চাগে সেইকাৰণে চুলিখিনি এদিনতে বেয়া হৈ গ'ল। এতিয়া ভালকৈ ঠিক কৰি দিয়া দেই, নহ'লে কিন্তু তোমালোকে মোক পইচা ঘূৰাই দিব লাগিব। এইবোৰ তুমি কি কৈছা, আমি বেয়া প্ৰডাক্ট ইউজ নকৰোঁ দেই। কৈছে দেখোন আমি প্ৰডাক্টছবোৰ বাহিৰৰ পৰা অনা, আগতে আমাৰ ইয়ালৈ বহুত কাষ্টমাৰ আহিছে, কোনো তেনেকৈ আমাক বদনাম কৰা নাই। তুমি আজি আমাক বদনাম কৰিবলৈ লৈছে? তোমাৰ শাহুমাই চাগে চুলিখিনি ভালকৈ যতন নল'লে, সেইটো কাৰণে এদিনতে বেয়া হৈ থাকিলে। এতিয়া আমাক বদনাম দিলে নহ'ব নহয়, আমি নিজৰ কাম ভালকৈ কৰিছোঁ। তোমালোকে যদি বিশ্বাস কৰে তেতিয়া আমাৰ প্ৰডাক্টছবোৰ ভাল হ'ব পাৰিবা, কোনো কথা নাই। আমি ভাল নকৰোঁ নহয়, আমাৰ প্ৰডাক্টছবোৰ বহুত ভাল, সেইটো কাৰণে আমাৰ পাৰ্লাৰলৈ বহুত কাষ্টমাৰ আহে। কিয় যে মই আপোনাৰ চুলিখিনি চাফা কৰিলোঁ নহয় আইতা, এতিয়া নিজে নিজে বিপদত পৰিছোঁ। চাওক, এইকেইখন নকলি পইচা হয়, আমি আমাৰ কাম ভালকৈ কৰিলোঁ, গতিকে আমাক আজকে পইচা দিয়ক। 3000 টকা এনেই অহা নাই দেই, কৰিছোঁ। আপুনি যতন নলওঁ নল'লে তাত আমাৰ কি দিয়ক কওকচোন। আমিতো কৈছিলে ন চুলিখিনিত পানী নলগাব আৰু শোৱাৰ সময়ত ভালকৈ হ'ব, আপুনি যে আমাৰ টিপছবোৰ ফ'ল' নকৰে তেতিয়াহ'লে কেনেকৈ হ'ব? আপোনাৰ চুলিখিনি এতিয়া আমি ঠিক কৰিব নোৱাৰোঁ নহয়, আৰু যদি ঠিক কৰিব লাগে তেতিয়াহ'লে আৰু অলপ পইচা দিব লাগিব। এনেই আমি ফ্ৰীতে কৰিব নোৱাৰোঁ নহয়, কাৰণ আমাৰ একো ভুলেই নাই। দিয়ক দিয়ক পইচা দিয়ক। তোক মই আৰু পইচা দিব লাগে? ঐ, তই মোক কি বুলি ভাবিছ হা? চুলিখিনিটো বেয়া কৰি দিলি, এতিয়া আকৌ মোৰ পৰা পইচা বিচাৰিছোঁ, তাতে আকৌ কৈছ এই পইচাকেইখন নকলি পইচা হয়। ঠিক আছে বাৰু, এইকেইখন পইচা নকলি হয়, কিন্তু মই তোক আচলি পইচাকেইখননো কিয় দিওঁ? তইতো বেয়া বস্তুবোৰ লগাই দিলি মোৰ চুলিখিনিত, সেইটো কাৰণে মোৰ চুলিখিনি ভালতকৈ আগতে যেনেকুৱা আছিলে তাতকৈ আৰু বেছি বেয়া হৈ থাকিলে। তেতিয়াহ'লে লাভটো কাৰোৱে নহ'ল, তোৰো লাভ নহ'ল, মোৰো লাভ নহ'ল, গতিকে মই তোক পইচা আৰু নিদিলেও হ'ব। হেৰি নহয়, তাই মোৰ চুলিখিনি ভাল নকৰিলেও নাই, মই ঘৰতে নিজৰ চুলিখিনি যতন ল'ম। মোৰ ওচৰত বহুত কিবা কিবি এনেকুৱা বস্তু আছে যিবোৰ বস্তু তোৰ ওচৰত নাই। তাই কিবা সেই মেডিচিন মিলাই থোৱা কিবা কিবিহে বস্তু ইউজ কৰা চাগে, হা, মোৰ চুলিখিনি আগৰ নিচিনাকৈ হৈ যাব, আৰু কেইদিনমান সময় লাগিব। তোৰ ওচৰলৈ আৰু কেতিয়া আহিবলৈ নাই দেই, তই বৰ সাংঘাতিক হয় এচাই খাতি, মোৰ চুলিখিনি ভাল কৰিব নোৱাৰিবি, হা, আৰু থাকিবলৈ আহিছে। কি ভাবিছিলি, মই কম নহয় বুজিছ? আহিলা ৰাখি, মই তোমাৰ কাৰণে ৱেইট কৰি আছিলোঁ, ব'লা ভাতটো খাই নহ'বই, মোৰ বহুত বেছি ভোক লাগিছে, তথাপি অকলে খাবলৈ মন যোৱা নাছিল নহয়, সেইটো কাৰণে তোমাৰ কাৰণে ৰৈ আছিলোঁ। যোৱা, ৰ'বা দেই অমৰজী, মোলৈ ফোন এটা আহিছে, ৰিচিভ কৰি লওঁ। হেল্ল', হয় হয়, মই ডক্টৰ ৰাখি হয়, কওকচোন। আচ্ছা, এতিয়া কিন্তু মইতো এতিয়া জাষ্ট ঘৰলৈ আহিছোঁ। ঠিক আছে ছাৰ, মই এতিয়া গৈ আছোঁ। অ'কে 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 ছাৰ, নাই নাই প্ৰব্লেম একো নাই, হ'ব দিয়ক মই 5 মিনিটত গৈ আছোঁ। আচ্ছা ঠিক আছে বাৰু। কি হ'ল ৰাখি, তুমি এতিয়া আকৌ হস্পিটেললৈ যাব লাগিব নেকি, কিবা এমাৰজেঞ্চি আছে? অমৰজিৎ, ছাৰে এতিয়া হস্পিটেললৈ মাতিছে, পেচেণ্ট এটাৰ অপাৰেশ্যন কৰিব লাগিব, আৰু অপাৰেশ্যন দায়িত্বটো মোকেই দিয়া হৈছে, তুমি মোক বেয়া নাপাবা, মই আজি তোমাক আৰু বেদিক একেবাৰে সময় দিবলৈ পোৱা নাই। হ'ব দিয়া মই যাওঁ, তুমি ভাতটো খাই লোৱাকৈ যোৱা, মোৰ কাৰণে ৱেইট কৰি থাকিব নালাগে, মই সোনকালে আহিবলৈ চেষ্টা কৰিম। যি হওক, পেচেণ্টটোৰ অপাৰেশ্যন কৰিবই লাগিব যেনেকৈ হ'লেও, কাৰণ মই মোৰ কামবোৰৰ পৰা কেতিয়াও আঁতৰি থাকিব নোৱাৰোঁ নহয়।
হ'ব দিয়া, মই সোনকালে আহিম, বেটেৰী খেয়াল ৰাখিবা।